এসআইটিৰ জেৰাত কোন কোন ৰাজনৈতিকৰ নাম লৈছে কলংকিত বিষয়াই পুনৰ এপিএসসি কাণ্ডৰ শপতনামা দাখিলত ব্যৰ্থ গৃহ বিভাগ নিলম্বিত এপিএস বিষয়া ৰুমি টিমুংপিক মাৰাথন জেৰা এসআইটি ৰাজনৈতিকভাৱে শক্তিশালী এপিএস বিষয়া ৰুমি টিমুংপিক জেৰা এসআইটি Rumi Timungpir Pitri, Tuliram Ronghang Netripta in Porikodor, Zonosesto Karikuri Vagor, Kaichovai Hodeso, Mongol Singh Timung. Bizepir Hamren Porikodio Homostir Nirbasito Zona Protinity, Mongol Singh Timung. Rumi Timungpir, Hohur Deuta, Bizepir Neta, Bidda Singh, England Hole, Dipur, Saribar or Bidhayo. SIT Zerat, Bohu Razdutik Netar Namluse, Zerar Hon Mukinwa, Kolonkito Bikwe Hokole. পিছে নাম লোৱা সকলক তদন্তৰ আওতালৈ অনাৰ সাহস নাই এসআইটি ইপিনে বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদনৰ ভিত্তিত প্ৰথমটো পদক্ষেপ হিচাপে 21 গৰাকী বিষয়াক নিলম্বিত কৰিছিল চৰকাৰে কিন্তু এতিয়াও নিলম্বন হোৱা নাই 13 গৰাকীকৈ বিষয়া তৃতীয়বাৰৰ বাবে উচ্চ ন্যায়ালয়ত শপতনামা দাখিলত ব্যৰ্থ গৃহ বিভাগ বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদন কাৰ্যকৰী কৰা সন্দৰ্ভত কি ব্যৱস্থা লৈছে চৰকাৰে এই সন্দৰ্ভত উচ্চ ন্যায়ালয়ে 18 ডিসেম্বৰৰ ভিতৰত চৰকাৰক শপতনামা দাখিলৰ নিৰ্দেশ দিছিল কিন্তু শপতনামা সম্পূৰ্ণ নহোৱা অজুহাতত পুনৰ সময় বিচাৰিলে ৰাজ্য চৰকাৰে অহা 10 জানুৱাৰীত হ'ব গুছৰটোৰ পৰৱৰ্তী শুনানি বক্ৰপথৰে চাকৰি লোৱা কলংকিত বিষয়াক এসআইটিয়ে জেৰা চলাই থকাৰ সময়তে গ্ৰেপ্তাৰৰ ভয়ত হাইকোৰ্টত অগ্ৰিম জামিন বিচাৰি আবেদন সহকাৰী সমবায় পঞ্জীয়ক বিকাশ শর্মাৰ জামিন আবেদন সন্দৰ্ভত 21 ডিসেম্বৰত কেস ডায়েৰী তলব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আশ্চৰ্যজনকভাৱে গৃহ বিভাগৰ হাতত উপযুক্ত তথ্য প্ৰমাণ থকাৰ পিছতো আজি পৰ্যন্ত 13 পাল সেনাক নিলম্বন কৰাত সৃষ্টি হৈছে ৰহস্যৰ ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ